জনগোষ্ঠীর জড়া মন্ত্র জিন্দাবাদ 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 জনগোষ্ঠীর জনজাতি মর্যাদা প্রদান করক প্রদান করক প্রদান করক এই জুই জ্বলিছে জ্বলিছে জ্বলিব আমার সংগ্রাম জাগিছে জাগিছে জাগিব বিজেপি সরকারে অসমৰ সুকীয়াসকলকে ধৰি পিনি ছয় জনগোষ্ঠীক চূড়ান্তভাৱে প্ৰতাৰণা কৰিছে কাৰণ তেখেতলোকে জাতি মাতি ভেটিৰ সপোন দেখুৱাইছিলে অসমৰ ছয় জনগোষ্ঠীক আৰু শাসনৰ বাক জয়ী ল'লে তেখেতলোকে ছয় জনগোষ্ঠীক জনজাতি মৰ্যাদা প্ৰদান কৰিম বুলি কৈছিলে কিন্তু আজি দীৰ্ঘ সময় আন্দোলন চলাৰ পিছতো তেখেতলোকে কিন্তু জনজাতিকৰণৰ বিষয়টো ওলমাই থৈ দিছে আজিৰ তাৰিখলৈকে এটা সমাধান নকৰিলে গতিকেলৈ আমি অসম চৰকাৰক আমি দাবী জনাইছোঁ আৰু ভাৰত চৰকাৰক আমি সকীয়াই দিব বিচাৰিছোঁ যে বিধানসভা নিৰ্বাচনৰ আগে আগে যদি চুতীয়া জনগোষ্ঠীকে ধৰি পিনি অসমৰ ছয় জনগোষ্ঠীক যদি জনজাতি মৰ্যাদা প্ৰদান নকৰে তেন্তে ছয় জনগোষ্ঠীৰ যৌথ মঞ্চই কিন্তু অসম কমাবলৈ সাজু হৈছে আৰু আমি তেখেতলোকে সম্পূৰ্ণ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যে আমাক চৰকাৰ বনাওক আমি ছয় জনগোষ্ঠীক জনজাতি মৰ্যাদা প্ৰদান কৰিম কিন্তু ভাৰতবৰ্ষৰ লেখীয়া এখন গণতান্ত্ৰিক দেশত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই চূড়ান্ত মিছলীয়া কৈছে আৰু যিজন অতি চৰাসী মুখ্যমন্ত্ৰী বুলি কয় হিমন্ত বিশ্ব শৰ্মাই কিন্তু এই ক্ষেত্ৰত তেখেতে যি দমভাৰি মাৰি কয় তেখেতে যি গৌৰৱ এই অহংকাৰ কিন্তু ছয় জনগোষ্ঠীৰ আগত চুৰমা হৈ গৈছে আজি লখিমপুৰত তেখেতলোকে কেবিনেট পাতিছে প্ৰতিখন জিলাত ইখনৰ পাছত এইখন তেখেতলোকে কেবিনেট বহায় কিন্তু কেবিনেটত এইবিলাক সিদ্ধান্ত তেখেতলোকে গ্ৰহণ কৰিব নোৱাৰে নিজৰ সুবিধাৰ কাৰণে নিজৰ সম্পত্তি পাহাৰ গঢ়িবৰ কাৰণে তেখেতলোকে কেবিনেটসমূহ বহাইছে গতিকে লখিমপুৰত বহা কেবিনেটখন আমি ছয় জনগোষ্ঠীৰ যৌথ মঞ্চই তীব্ৰভাৱে আমি বিৰোধিতা কৰিছোঁ বিজেপি চৰকাৰে অসমৰ চুতীয়াসকলকে ধৰি পিনি ছয় জনগোষ্ঠীক চূড়ান্তভাৱে প্ৰতাৰণা কৰিছে কাৰণ তেখেতলোকে জাতি মাতি ভেটিৰ সপোন দেখুৱাইছিলে অসমৰ ছয় জনগোষ্ঠীক আৰু শাসনৰ বাক জয়ী ল'লে তেখেতলোকে ছয় জনগোষ্ঠীক জনজাতি মৰ্যাদা প্ৰদান কৰিম বুলি কৈছিলে কিন্তু আজি দীৰ্ঘ সময় আন্দোলন চলাৰ পিছতো তেখেতলোকে কিন্তু জনজাতিকৰণৰ বিষয়টো ওলমাই থৈ দিছে আজিৰ তাৰিখলৈকে এটা সমাধান নকৰিলে গতিকেলৈ আমি অসম চৰকাৰক আমি দাবী জনাইছোঁ আৰু ভাৰত চৰকাৰক আমি সকীয়াই দিব বিচাৰিছোঁ যে বিধানসভা নিৰ্বাচনৰ আগে আগে যদি চুতীয়া জনগোষ্ঠীকে ধৰি পিনি অসমৰ ছয় জনগোষ্ঠীক যদি জনজাতি মৰ্যাদা প্ৰদান নকৰে তেন্তে ছয় জনগোষ্ঠীৰ যৌথ মঞ্চই কিন্তু অসম কমাবলৈ সাজু হৈছে আৰু আমি তেখেতলোকে সম্পূৰ্ণ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যে আমাক চৰকাৰ বনাওক আমি ছয় জনগোষ্ঠীক জনজাতি মৰ্যাদা প্ৰদান কৰিম কিন্তু ভাৰতবৰ্ষৰ লেখীয়া এখন গণতান্ত্ৰিক দেশত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই চূড়ান্ত মিছলীয়া কৈছে আৰু যিজন অতি চৰাসী মুখ্যমন্ত্ৰী বুলি কয় হিমন্ত বিশ্ব শৰ্মাই কিন্তু এই ক্ষেত্ৰত তেখেতে যি দমভাৰি মাৰি কয় তেখেতে যি গৌৰৱ এই অহংকাৰ কিন্তু ছয় জনগোষ্ঠীৰ আগত চূৰমা হৈ গৈছে আজি লখিমপুৰত তেখেতলোকে কেবিনেট পাতিছে প্ৰতিখন জিলাত ইখনৰ পাছত এইখন তেখেতলোকে কেবিনেট বহায় কিন্তু কেবিনেটত এইবিলাক সিদ্ধান্ত তেখেতলোকে গ্ৰহণ কৰিব নোৱাৰে নিজৰ সুবিধাৰ কাৰণে নিজৰ সম্পত্তি পাহাৰ গঢ়িবৰ কাৰণে তেখেতলোকে কেবিনেটসমূহ বহাইছে গতিকে লখিমপুৰত বহা কেবিনেটখন আমি ছয় জনগোষ্ঠীৰ যৌথ মঞ্চই তীব্ৰভাৱে আমি বিৰোধিতা কৰিছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ